এই মুহূর্তত রাজ্যর লাখ লাখ কর্মচারীর বাবে জানা বিচারিছো এটা অতি গুরুত্বপূর্ণ খবর। এবার কর্মচারী পরিষদৰ পৰা বিশেষ খবর আহিছে, এনপিএসৰ আতঙ্ক কর্মচারীসকলৰ বাবে ডাঙৰ খবর। সবিশেষ জানিবৰ বাবে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। কেন্দ্রীয় চৰকাৰে 2004 চনত আৰু ৰাজ্য চৰকাৰে 2005 চনত নতুন পেঞ্চন নীতি আৰম্ভ কৰাৰ পাছৰ পৰা ৰাজ্যৰ কৰ্মচাৰী সমাজ যথেষ্ট ক্ষতিৰ সন্মুখীন হ'ব বুলি উল্লেখ কৰা হৈছিল আৰু এতিয়া সেই কথাই প্ৰমাণিত হৈছে। শেহতীয়াভাৱে সদৌ অসম কৰ্মচাৰী পৰিষদৰ মুখ্য উপদেষ্টা বাসৱ কলিতাই বহু গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। চৰকাৰ নতুন পেঞ্চন নীতিক লৈ এতিয়া সমগ্ৰ দেশৰ কৰ্মচাৰী সমাজ আতংকিত হৈ পৰিছে, কিয়নো 60 বছৰ পাছত পেঞ্চন লাভ কৰাৰ পাছত তেওঁলোকক চলিব নোৱাৰা পৰিৱেশ গঢ় লৈ উঠিছে বুলি উল্লেখ কৰি সদৌ অসম কৰ্মচাৰী পৰিষদৰ মুখ্য উপদেষ্টাগৰাকীয়ে কৰ্মচাৰীসকলে পেঞ্চন পোৱাৰ পাছত যাতে শান্তিৰে জীয়াই থাকিব পাৰে তাৰ ব্যৱস্থা কৰিবলৈ তেওঁ চৰকাৰক আহ্বান জনাইছে। ইয়াৰ উপৰি কৰ্মচাৰীসকলৰ চিকিৎসাৰ ক্ষেত্ৰত ব্যয় হোৱা ধন সুকলমে পোৱাৰ ব্যৱস্থা কৰা আৰু প্ৰাইভেট স্কুলৰ সৈতে ফেৰ মাৰিব পৰাকৈ শিক্ষকসকলক পাঠদানত মনোনিৱেশ কৰিবলৈ সুবিধা প্ৰদান কৰিবলৈ চৰকাৰলৈ আহ্বান জনাইছে। ইপিনে সন্মুখত লোকসভা নিৰ্বাচন আৰু সমগ্ৰ দেশৰ কৰ্মচাৰী সমাজে এনপিএছৰ বিৰোধিতা কৰি আহিছে। এতিয়া অপিএছ পুনৰ প্ৰৱৰ্তনৰ ক্ষেত্ৰত চৰকাৰে কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। কর্মচারীসকলের প্রতিটি খবর পাই থাকিবৰ বাবে আমার চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব। ভিডিওটো শেষৰলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।